Hello everyone, welcome to my YouTube channel. আজি আপোনালোকক বিশেষ এটা ব্লগলৈ মই স্বাগতম জনাইছো। আজি বিচু যে কি মই আজি আপোনালোকক গাড়ী কেনেকৈ চলাই তাৰ এটা ফাৰ্স্ট পাৰ্ট এটা দিম। এই বিগিনিং পাৰ্ট এটা দিম। আপোনালোকে চাই কেনে পালে মোক জনাবই। আহক আমি ভিডিওটো আৰম্ভ কৰোঁ। তো গাইজ আমি ফাৰ্স্ট অফ অল আজি মই মাৰুতি ৱেগানাৰখন আপোনালোকক চলাই দেখাম। সিমিলাৰ গাড়ীবোৰ এনেকুৱাই প্ৰায় আপোনালোকক মই গোটেইবোৰ দেখাই আছোঁ যে ফাৰ্স্ট ষ্টাৰ্টিঙত কি কৰিব লাগে। চ' ফাৰ্স্ট ষ্টাৰ্টিঙত আপোনালোকে যেতিয়া সিটত বহিব সিটটো আপোনালোকৰ মতে এডজাষ্ট কৰি ল'ব। ফাৰ্স্ট অফ অল আমি এডজাষ্ট কৰিম। ইয়াৰ তলত এটা বস্তু আছে, ইয়াৰ তলৰ বস্তুটো লৈ আপোনালোকৰ যিবোৰ ক্লাচ আপোনাৰ ব্ৰেক এণ্ড ৰেচৰ লগত আপোনালোকে এডজাষ্ট কৰি ল'ব আপোনালোকৰ হাইট অনুযায়ী। আৰু আপোনালোকৰ যিটো আপোনাৰ সিট এডজাষ্টেবল আছে সেইটোৰ লগত আপোনালোকে এডজাষ্ট কৰি ল'ব। ইয়াতে আছে এইটো এডজাষ্ট কৰি ল'ব। আৰু আপোনালোকে নাপাহৰিব যে কি সিট বেল্ট সদায় লগাব, সিট বেল্টডাল সদায় লগাই ল'ব, কাৰণ আপোনালোকৰ ছেফটি ফাৰ্ষ্ট। গাড়ী শিকোঁতে আপোনালোকৰ বহুতো ভুলাভুল হ'ব পাৰে, সেইকাৰণে সিট বেল্টডাল লগোৱাটো অতিকৈ প্ৰয়োজনীয় বস্তু। তো আমি ফাৰ্ষ্ট ষ্টাৰ্টিং আমি গাড়ীৰ বিষয়ে নলেজ এটা ল'ব লাগিব। হয়, আপোনালোকক দেখাই দিছোঁ যে ক্লাছ ব্ৰেক এণ্ড আপোনাৰ এক্সিলেটৰ কোনকেইডাল কয়। আপোনালোক বিগিনাৰবোৰে হয়তো নাজানিব পাৰে, মই একবাৰ কৈ দিছোঁ। আপোনাৰ এক্সট্ৰিম লেফ্টডালত আপোনাক ক'ব সেইডাল ক্লাছ, এইডাল ক্লাছ হয়। আৰু আপোনাৰ মিডিলডাল হ'ল আপোনাৰ ব্ৰেক, আৰু আপোনাৰ একেবাৰে ৰাইটৰডাল হ'ল আপোনাৰ এক্সিলেটৰ হয়। তো আপোনাৰ এই তিনিটা বস্তু আপোনাৰ মষ্ট ইম্পৰ্টেণ্ট। তাৰ উপৰিও আপোনালোকৰ এতিয়া মেইন আপোনাৰ কম্পনেণ্ট হ'ল আপোনাৰ গেয়াৰ। চ' গেয়াৰত আমাৰ ইয়াতে আপোনাৰ মেক্সিমাম আপোনাৰ গেয়াৰবোৰত থাকে, হেডছবেক কাৰবোৰত থাকে আপোনাৰ পাছলৈ গেয়াৰ থাকে আৰু আপোনাৰ এটা ৰিভাৰ্ছ থাকে। মষ্ট ইম্পৰ্টেণ্ট কথা যে কি গেয়াৰৰ ওচৰতে যিটো থাকে সেইটো হ'ল আমাৰ হেণ্ড ব্ৰেক। আমি মানে হেণ্ড ব্ৰেকটো কিয় কৰিব লাগে, আমি যেতিয়া পাৰ্ক কৰোঁ ন, পাৰ্ক কৰাৰ পিছত যেতিয়া এঢলীয়া জেগাত থাকে তেতিয়াহ'লে আমি হেণ্ড ব্ৰেকডাল আমি এনেকৈ টানি ধৰিব লাগে। আৰু যেতিয়া হেণ্ড ব্ৰেকৰ এটা আছে আপোনাৰ কি হেণ্ড ব্ৰেকডাল আমি যেতিয়া নমাই দিম তেতিয়াহ'লে এইটো চুইচ ন, এইটো চুইচ যে আছে এইটো চুইচ আপুনি টিপাৰ পিছতে হেণ্ড ব্ৰেকডাল নামি যাব। বহুতে কৰে কি আপোনাৰ এইটো চুইচ নিটিপাকৈ হেণ্ড ব্ৰেক নমাই থাকে, কিন্তু এইটো চুইচটো নিটিপাকৈ আপোনালোকৰ হেণ্ড ব্ৰেকডাল কোনো কাৰণতে নামি নাযাব। চ' আপোনালোকৰ যেতিয়া হেণ্ড ব্ৰেকডাল ৰিলিজ কৰিব লাগে তেতিয়াহ'লে আপোনালোকে এইটো চুইচ টিপি পেলাই আপোনালোকে হেণ্ড ব্ৰেকডাল ৰিলিজ কৰি দিব। আৰু যেতিয়া হেণ্ড ব্ৰেক দবাব লাগে তেতিয়াহ'লে ডাইৰেক্টলি এনেকৈ টানি দিলেই হ'ল। ই আমাৰ মষ্ট ইম্পৰ্টেণ্ট বস্তু। আকৌ এটা হ'ল আপোনাৰ ষ্টিয়াৰিং। আপোনাৰ ষ্টিয়াৰিং অবিহনে আপোনাৰ কোনো কাৰণতে আপুনি গাড়ী ইফাল সিফাল কৰিব নোৱাৰে। চ' আমি দেখাই দিছোঁ যে ষ্টিয়াৰিং আপুনি যদি লেফ্ট ছাইডে ঘূৰাই তো চকা আপোনাৰ লেফ্ট ছাইডে যাব, আপুনি যদি ৰাইট ছাইডে ঘূৰাই তো চকা আপোনাৰ ৰাইট ছাইডে যাব। চ' ষ্টিয়াৰিঙৰ লগত আৰু আমাৰ আছে ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ আছে। আপোনাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ মানে কি আপোনাৰ এইটো আপোনাৰ ডিছপ্লে টাইপৰ আছে। চ' ডিছপ্লেত আপোনাৰ বহুতো বস্তু দেখাই থাকিব গাড়ী অনুযায়ী। ধৰক আপোনাৰ গাড়ী যদি আপগ্ৰেডেবল গাড়ী হয় তেতিয়াহ'লে আপোনাৰ ইয়াতে ডিছপ্লেত দেখাই থাকিব যে আপোনাৰ গাড়ীখন কিমান আপোনাৰ স্পীডত চলিব পাৰে, তেল কিমান আছে, আপোনালোকৰ RPM কিমান, আৰু আপোনাৰ হেণ্ড ব্ৰেক আছে নে নাই, আপোনাৰ চিট বেল্ট ৰিমাইণ্ডাৰ আছে নে, এইবোৰ দেখাই থাকিব। আৰু এটা ফিচাৰ্ছ হ'ল আপোনাৰ কি কয় হেডলাইটটো আপোনাৰ ক'ত আছে, আপোনালোকৰ ছাইডত আছে আপোনাৰ কি হেডলাইট আপোনাৰ আছে, পাৰ্কিং লাইট আছে, আৰু আপোনাৰ ফুল্লি হেডলাইট আছে। হেডলাইটৰ কথাও আপোনালোকে জানিব লাগিব যিহেতু শিকিব ওলাইছে। আৰু এটা ফিচাৰ্ছ হ'ল আপোনাৰ কি ৰাইট ছাইডৰ যিডাল আপোনাৰ আছে সেইডাল আপোনাৰ ৰাইট ছাইডে যদি ডাউনলৈ দিয়ে তেতিয়াহ'লে ৰাইট ছিগনেল পৰিব, আৰু আপোনাৰ লেফ্ট ছাইডে এক্সট্ৰিম লেফ্টৰ ফালে দিলে আপোনাৰ লেফ্ট ছাইড ছিগনেল পৰিব। আৰু নেক্সট আপোনাৰ এক্সট্ৰিম লেফ্ট ছাইডে আছে আপোনাৰ ৱেপাৰৰ ফালে মানে কি আপোনাৰ যেতিয়া গ্লাছখন আপোনাৰ লেতেৰা হৈ থাকে তেতিয়াহ'লে আপোনাৰ বা বৰষুণ দিলে আপোনালোকৰ ৱেপাৰডাল এনেকৈ চলাব লাগে। চ' মই চলাই দেখাই দিছোঁ। আপোনালোকে গিয়াৰৰ বিষয়ে আৰু এটা নলেজ দিছোঁ যে কি আপোনালোকে গিয়াৰ কেনেকৈ লগাব লাগে। গিয়াৰটো ফাৰ্ষ্ট অফ অল আপোনাৰ কি যেতিয়া আপুনি গিয়াৰটো দবাব তেতিয়াহ'লে আপোনালোকৰ যিডাল ক্লাছ আছে এক্সট্ৰিম আপোনাৰ দবাই ধৰাৰ পিছত আপুনি তেতিয়াহে গিয়াৰ লগাব। আৰু গিয়াৰৰ মই নিয়মটো কৈ দিছোঁ যে কি ফাৰ্ষ্ট আপোনাৰ ইয়াতে আপোনাৰ ড্ৰটো কৰাই আছে গিয়াৰ। চ' আমি ফাৰ্ষ্ট আপোনাৰ ইয়াতে এনেকৈ চালে আপোনাৰ নিউট্ৰেলত থাকে। চ' নিউট্ৰেলৰ পিছত আমি যদি এক্সট্ৰিম লেফ্টত দবাই পেলাই ওপৰৰ ফালে উঠাই দিওঁ তেতিয়াহ'লে আমাৰ 1 গিয়াৰ লাগিব। আৰু আপোনাৰ এনেকৈ দবাই যেতিয়া আপুনি ডাউন ফালে আনিব তেতিয়া আপোনাৰ 2 গিয়াৰ লাগিব। আৰু আপুনি জাষ্ট এনেকৈ প্ৰেছ কৰি নিউট্ৰেলত অনাৰ পিছত যদি আপুনি জাষ্ট এনেকৈ এবাৰ এনেকৈ ঠেলি দিয়ে তেতিয়া 3 গিয়াৰত লাগিব। আৰু জাষ্ট আপুনি ডাইৰেক্টলি ডাউনত লৈ আহিলে 4 গিয়াৰত লাগিব। আৰু আপোনাৰ যেতিয়া 5 গিয়াৰ বা টপ গিয়াৰত লগাব লাগে তেতিয়াহ'লে গৈ এনেকৈ লেফ্ট ছাইডে দবাই ওপৰৰ ফালে দিলে হ'ল, তেতিয়া আপোনাৰ 5 গিয়াৰত লাগি যাব। আৰু আপোনাৰ ৰিভাৰ্ছ গিয়াৰ লগাব হ'লে জাষ্ট আপুনি লেফ্ট ছাইডে প্ৰেছ কৰি পেলাই এক্সট্ৰিম প্ৰেছ, তাৰপিছত আপুনি বেক দবাই দিয়ক, তাৰপিছত আপোনাৰ বেক গিয়াৰ লাগি যাব।
তো ফাৰ্ষ্ট অফ অল এতিয়া আমি চাবি আপোনাৰ লগালোঁ, চাবি লগাই পেলাই আপোনাৰ নিউট্ৰেলত আনিম আমি ইয়াতে নিউট্ৰেলত চাম আমি নিউট্ৰেলত লগাব লাগিব কাৰণ নিউট্ৰেলত লগাই আমি ষ্টাৰ্ট কৰিব লাগিব। চ' আমি নিউট্ৰেলত লগাই আমি ক্লাছডালো আমি দবাই ধৰিছোঁ। আজিকালি নতুন গাড়ীবোৰৰ ক্লাছ নদবালে মানে আপোনাৰ ষ্টাৰ্ট নহয়। চ' আমি সেইকাৰণে ক্লাছ দবাই পেলাই আমি ষ্টাৰ্ট কৰিলোঁ। চ' আমাৰ গাড়ী ইঞ্জিন ষ্টাৰ্ট হৈ গ'ল। চ' ফাৰ্ষ্ট অফ অল এতিয়া আমি কৰিম কি আমি পিছত আমি কৰিম কি এতিয়া আপোনাৰ যিটো হেণ্ড ব্ৰেক আছে হেণ্ড ব্ৰেক আমি ৰিলিজ কৰিম। হেণ্ড ব্ৰেক ৰিলিজ কৰাৰ পিছত আমি ক্লাছ দবাম। আমি ক্লাছডাল আমি এনেকৈ দবালোঁ। দবাৰ পিছত আমি ফাৰ্ষ্ট অফ অল আমি কি এক গিয়াৰত লগাম। আমি এনেকৈ দি পেলাই আমি জাষ্ট এক গিয়াৰ লগাম। তো এক গিয়াৰ লগোৱাৰ পিছত আমি কি কৰিম আমি যিটো ক্লাছ আছে ক্লাছডাল আমি এনেকৈ আমি লাহে লাহে আৰু আপুনি এক্সিলেটাৰ আপুনি বেছি দিব নোৱাৰে। ক্লাছডাল আমি লাহে লাহে আমি ক্লাছডাল ওপৰলৈ আনিব লাগিব আৰু আমি ৰেছডাল মানে আপোনাৰ দবাব লাগিব অলপমান লাহে লাহে। চ' আমি লাহে যিটো আপোনাৰ এটা আছে আপোনাৰ চিষ্টেমেটিকলি চলাব লাগিব। আপুনি ক্লাছডাল যদি ছাডেনলি এনেকৈ দিয়ে ন তেতিয়াহ'লে মানে বন্ধ হৈ যাব ষ্টাৰ্ট। তো আমি লাহে ধীৰে আমি এনেকৈ সেই কৰিব লাগিব। চ' আমি ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰিলোঁ। চ' আমাৰ নেক্সট ভিডিঅ'টোত আপোনাৰ আহি আছে গিয়াৰ কেনেকৈ চিফটিং কৰিব লাগে, কিমান আপোনাৰ স্পীডত ফাৰ্ষ্ট গিয়াৰৰ পৰা ছেকেণ্ড গিয়াৰ লগাব লাগে আৰু আপোনাৰ এক্সিলাৰেশ্যন কেনেকৈ দবাব লাগে আৰু আপোনাৰ আপুনি কিমান স্পীডত যাব লাগিব, আপোনাৰ টাৰ্ণিং কেনেকৈ কৰিব লাগে এইখিনি বস্তু মই আনিম ছেকেণ্ড ভিডিঅ'ত। চ' তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে আপোনাৰ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু লগতে আপোনালোকৰ কমেণ্টবোৰো দিব। আৰু মই আগন্তুক যিবোৰ ভিডিঅ' আহি আছে চ' সেইবোৰত আমি দেখাব ট্ৰাই কৰিম যে গাড়ী কেনেকৈ আপোনাৰ চলাই। এইটোতো মই অলৰেডি ক'লোঁ আপোনালোকক যে মই যিখিনি ভিডিঅ'টো বনালোঁ আপোনালোকে নিশ্চয় অলপ হ'লেও শিকিব আৰু এইখিনি আপোনালোকক বহুত মানে আপোনালোকৰ ড্ৰাইভিঙৰ স্কিল ডেভেলপমেণ্টৰ কাৰণে আপোনালোক বহুতে সহায় কৰিব। চ' আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্টত জনাব। চ' আজিৰ কাৰণে ধন্যবাদ।